নমস্কার, আজি আমি কামরূপ ডিষ্ট্ৰিক্টৰ পানীখাটি এই ট্ৰেইনিং চেণ্টাৰত আমি আহিছোঁ। নেশ্যনেল হোমগাৰ্ড ৱেলফেয়াৰ এছ'চিয়েশ্যনৰ আসাম ষ্টেট কমিটিৰ জেনেৰেল ছেক্ৰেটাৰী আৰু মই নিজে প্ৰেচিডেণ্ট, লগতে নেশ্যনেল কমিটিৰ কৰ কমিটিৰ মেম্বাৰ হিছেন আহমেদ ডাঙৰীয়া, কৰ কমিটিৰ মেম্বাৰ ৰবি দে ডাঙৰীয়া, আমাৰ ভাইচ প্ৰেচিডেণ্ট অলক দাস ডাঙৰীয়া, নলবাৰী ডিষ্ট্ৰিক্টৰ জেনেৰেল ছেক্ৰেটাৰী দিগন্ত ৰাজবংশী, বৰপেটাৰ কৌশিক দাস জেনেৰেল ছেক্ৰেটাৰী। আজি আমি ইয়াত অহাৰ উদ্দেশ্য আপোনালোকক মই জনাব বিচাৰিছোঁ যে আমি যোৱা 9/6/2024 তাৰিখ অসম সাহিত্য সভা ভৱনত নেশ্যনেল হোমগাৰ্ড ৱেলফেয়াৰ এছ'চিয়েশ্যনত ৰাষ্ট্ৰীয় চেয়াৰমেন জলকান সিং আৰু ভাইচ প্ৰেচিডেণ্ট কমলা শৰ্মা মেডামৰ নেতৃত্বত আমি এটা জেনেৰেল মিটিং অনুষ্ঠিত কৰিছিলোঁ। আৰু সেই জেনেৰেল মিটিঙত অসমৰ প্ৰতিখন ডিষ্ট্ৰিক্টৰ পৰা প্ৰতিনিধিসকল উপস্থিত আছিলে আৰু তেওঁলোকৰ প্ৰস্তাৱ আৰু সমৰ্থন মৰ্মে আমি ষ্টেট কমিটি গঠন কৰিছিলোঁ। আজি নেশ্যনেল কমিটিৰ আসাম ষ্টেট কমিটি, লগতে আমি কৰ কমিটিৰ মেম্বাৰসকলে লগ লাগি সমগ্ৰ অসমৰ গৃহৰক্ষীজনসকলৰ সামগ্ৰীৰ স্বাৰ্থৰ হকে আমি মাত মাতিছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যে আমি অসমৰ গৃহৰক্ষী অতিৰিক্ত মুখ্য সচিব মহোদয়ৰ লগত আমি সুখাদ্য আলোচনা কৰিছিলোঁ যে আমাৰ সমগ্ৰ অসমৰ গৃহৰক্ষীজনসকলৰ চাকৰিটো কেনেকৈ নিয়মকৰণ কৰা যায় সেই বিষয়ে আমি আলোচনা কৰিছিলোঁ। গৃহৰক্ষীজনসকলৰ অসমৰ 26,662 গৃহৰক্ষীজনসকলৰ বিভিন্ন সমস্যা আছে। এই সমস্যাৰ সন্দৰ্ভত আমি ইতিমধ্যে অতিৰিক্ত মুখ্য সচিবৰ লগত সুখাদ্য আলোচনা কৰিছোঁ। তেখেতে আমাক সন্মানসকলে আমাক মাতিছিলে। আমি ভাবিছোঁ অতি সোনকালে আমাৰ গৃহৰক্ষী সমস্যা সমাধান হ'ব। ইয়াৰ উপৰি আমি আৰক্ষী সঞ্চালক প্ৰধান DGP মহোদয়ক আমাৰ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ। গৃহৰক্ষী বিভিন্ন সমস্যাৰ ক্ষেত্ৰত বৰ্তমান অনলাইন প্ৰক্ৰিয়াত বিসংগতি হোৱাৰ ক্ষেত্ৰতো আমি DGP মহোদয়ক অৱগত কৰিছিলোঁ আৰু তেখেতে এই কথাখিনি শুনিছিলে। আমি স্মাৰক পত্ৰ প্ৰদান কৰিলোঁ আৰু ইয়াৰ উপৰি আমাৰ DG স্পেচিয়েল DG মহোদয়ক আমি স্মাৰক পত্ৰ ইতিমধ্যে ৰেডি কৰিছোঁ। ইয়াৰ উপৰি আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি স্মাৰক পত্ৰ দিয়াৰ কাৰণে ইতিমধ্যে আমি প্ৰস্তুতি কৰিছোঁ আৰু ইতিমধ্যে আমাৰ নেশ্যনেল কমিটিৰ নেতৃত্বত দিল্লীত কেন্দ্ৰীয় গৃহ ৰাজ্যিক মন্ত্ৰীক ইতিমধ্যে স্মাৰক পত্ৰ প্ৰদান কৰিছে যে সমগ্ৰ অসমৰ গৃহৰক্ষী আইন কেনেকৈ সংশোধন কৰিব পৰা যায় তাৰ কাৰণে গোটেই নেশ্যনেল লেভেলত তেওঁলোকে স্মাৰক পত্ৰ প্ৰদান কৰিছে। আশা ৰাখিছোঁ যে আগন্তুক আমি নেশ্যনেল কমিটি, অসম ৰাজ্যিক কমিটিয়ে সমগ্ৰ অসমৰ গৃহৰক্ষীজনসকলৰ সমস্যাৰ ক্ষেত্ৰত আমি মাত মাতিম, আপোনালোকৰ সহায় সহযোগিতা আমি কামনা কৰিম। কিন্তু ইতিমধ্যে আজি আমি পানীখাটিত অহাৰ উদ্দেশ্য হৈছে যে আমাৰ দুৰ্নীতিপৰণ আগৰ দুইটা সন্থা তেওঁলোকে আমাৰ ওপৰত ভুৱা এলিগেশ্যন লগাই পেলাই আমাৰ ওপৰত হেৰাছমেণ্ট কৰিছে। আজি চাওক, কৰিমগঞ্জত ইমান দূৰৰ পৰা দুজন সতীৰ্থ তেওঁলোকৰ পইচা খৰচ কৰি আজি কামাডেন অফিচত আহিব লগা হৈছে। কিন্তু আমাৰ যি সততাৰে কাম কৰিছোঁ আমাৰ ওপৰত কোনো ধৰণৰ একো বিপদ নহয়। আশা ৰাখিছোঁ আপোনালোকে প্ৰতিখন ডিষ্ট্ৰিক্টৰ পৰা আমি সঁহাৰি পাম। আগন্তুক দিনত আমি আপোনালোকৰ হৈ মাত মাতিম, কিন্তু আমাৰ যিবিলাক সন্থা আছে তেওঁলোকে কোনো ধৰণৰ মাত নামাতে। সেইকাৰণে তেওঁলোকে ভয়তে আমাৰ ওপৰত এনেধৰণে ভুৱা এলিগেশ্যন জাপি দিছে। কিন্তু আমি এইবিলাক ভয় নকৰোঁ। আগন্তুক দিনত আমি যিমান পাৰোঁ ইয়াতকৈ বেছি মাত মাতি থাকিম। সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ আপোনালোকৰ প্ৰতিটো ক্ষেত্ৰত সহায় সহযোগিতা একান্ত কামনা কৰিম আৰু আমিও আগন্তুক দিনত আপোনালোকৰ হৈ মাত মাতিম, প্ৰতিশ্ৰুতি দিছোঁ। এইখিনি ক'লোঁ, সকলোকে নমস্কাৰ জনাই জয় হিন্দ, নেশ্যনেল হোমগাৰ্ড জিন্দাবাদ।